অনুসূচিত জাতিৰ ভুৱা প্ৰমাণ পত্ৰ লৈ এ পি এছ চিত বাছনি। দুই এ চি এছ বিষয়াৰ বিৰুদ্ধে বিস্ফোৰক অভিযোগ। পিতৃ মাতৃ আৰু আত্মীয় সাধাৰণ শ্ৰেণীৰ অন্তৰ্গত, কিন্তু দুই পুত্ৰৰ আছে অনুসূচিত জাতিৰ প্ৰমাণ পত্ৰ। এই প্ৰমাণ পত্ৰৰ ভিত্তিতে এ চি এছ বিষয়া হিচাপে নিযুক্তি লাভ কৰাৰ অভিযোগ জয়ন্ত চৰকাৰ আৰু সত্যজিৎ চৰকাৰৰ বিৰুদ্ধে। থাৰ্ড ডিভিজনত পাছ কৰে, হায়াৰ ছেকেণ্ডেৰী পাছ কৰা এজন ষ্টুডেণ্ট হৈ তেওঁ কি হিচাপত কি ধৰণে তেওঁ এ চি এছ বিষয়া, অসমৰ এ চি এছ বিষয়া হৈ কিনে তেওঁ এছ ডি অ' হৈ আছে বৰ্তমান, যে সোণোৱাল চৰকাৰে আৰু বৰ্তমানৰ তদন্তকাৰী সংস্থাই এই ক্ষেত্ৰত জয়ন্ত চৰকাৰক সামৰি ল'ব আৰু তদন্ত কৰি কিনে এটা ন্যায় দিব বুলি আমি আশা কৰিম। জয়ন্ত চৰকাৰ বৰ্তমানে চিৰাঙত সদৰ মহকুমা বিষয়া হিচাপে কৰ্মৰত আৰু তেওঁৰ ভাতৃ সত্যজিৎ চৰকাৰে মাজুলীত নিয়োগ বিষয়া হিচাপে চলাই আছে চৰকাৰী কাম কাজ। 1997 চনত জয়ন্ত চৰকাৰে এ চি এছ বিষয়া হিচাপে নিযুক্তি লাভ কৰাৰ বিপৰীতে 2015 চনত নিযুক্তি লাভ কৰিছিল সত্যজিৎ চৰকাৰে। জয়ন্ত চৰকাৰ আৰু সত্যজিৎ চৰকাৰ এওঁলোক দুয়োজনে এছ চি কাষ্টত তেওঁলোকে এ চি এছত নিযুক্তি পাইছে আৰু এতিয়া চাকৰি কৰি আছে। যে এখেত ভাতৃদ্বয়সকলৰ বিৰুদ্ধেও তদন্ত কৰিব লাগে আৰু এই যি জালিয়াতিৰে এছ চি দেখুৱাই তেখেতসকলে চাকৰি লাভ কৰিছিলে আৰু এইটো এটা সাংঘাতিক মানে ব্যাকম এটা দুৰ্নীতি হৈছিলে। শিক্ষাগত অৰ্হতা স্নাতক যদিও দুয়ো ভাই ককায়ে মেট্ৰিকৰ পৰা স্নাতক পৰ্যন্ত লাভ কৰা নম্বৰ তেনেই পুতৌ লগা, অথচ দুয়োজন বৰ্তমানে বিত্তশালী এ চি এছ বিষয়া। তেওঁৰ জাতিৰ প্ৰমাণ পত্ৰ আৰু তেখেতৰ বিভিন্ন ধৰণৰ তথ্য সম্পৰ্কে মই কেইবাবাৰো আৰ টি আই কৰি তথ্য সংগ্ৰহ কৰিছোঁ। তাতে দেখিছোঁ যিবিলাক তথ্য, সেই তথ্যমতে তেওঁ হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাত থাৰ্ড ডিভিজনত তেওঁ উত্তীৰ্ণ হৈছিল আৰু সেই ব্যক্তিজনে কেনেকৈ এ চি এছ বিষয় হ'ব পাৰিলে তাতে আমাৰ সন্দেহ হৈছিল। কেনেকৈ নিযুক্তি পালে জয়ন্ত সত্যজিতে? আৰ টি আই কৰ্মী আবু তাহেৰ আৰু আমচুৰ সাধাৰণ সম্পাদক আইনুদ্দিন আহমেদে আৰ টি আইৰ জৰিয়তে লাভ কৰা এই তথ্য অনুযায়ী অনুসূচিত জাতিৰ প্ৰমাণ পত্ৰৰ ভিত্তিতে খাৰুপেটীয়াৰ ভাতৃদ্বয়ে এ পি এছ চিক মেনেজ কৰি বাছনিৰ তালিকাত অন্তৰ্ভুক্ত হৈছিল। আৰু খাৰপিটাৰ এই দুটা পৰিয়াল, এই দুজন ব্যক্তি, দুজন ব্যক্তি হ'ল এইচ চি, কিন্তু পৰিয়ালৰ বাকী সকলোৱে জেনেৰেল কাষ্টত। গতিকে এইটো কেনেকৈ সম্ভৱ? এইটো কেতিয়াও সম্ভৱ হ'বই নোৱাৰে। গতিকে আমি ৰাজ্য চৰকাৰ আৰু তদন্তকাৰী দলক দাবী উত্থাপন কৰিছোঁ তেখেতসকলৰ বিৰুদ্ধেও তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰিব লাগে। বিগত সময়ছোৱাত এই অভিযোগ প্ৰচাৰ হোৱাৰ পিছতো সুৰক্ষিত হৈ থকা জয়ন্ত আৰু সত্যজিৎ এইবাৰো সাৰি যাবনে? খাৰুপেটীয়াৰ পৰা শ্ৰাৱণ ঝা, ডি ৱাই 365।